মানে ছোৱালী বহুত দিন আগত দাদা বুলি পরিচয় দিছে মোক ছোৱালী খুঁজিব পাৰে মোক সিহঁতে ভাল পায় বুলি মোক মাৰিছে ভাই কি নাম উলিয়াছ আহমেদ কি কৈছিলা ইয়াত কি কাম পকা কাম ক'ত ছোৱালী বহুত দিন আগত দাদা বুলি পরিচয় দিছে মোক ছোৱালী খুঁজিব পাৰে মোক সিহঁতে ভাল পায় বুলি মোক মাৰিছে মাৰধৰ কৰিছে মই ছোৱালী খুঁজক দাদা বুলি বহুত দিন আগত মই সেইখিনি জানো ইয়াতকৈ বেছি নাছিল মই ছোৱালীক নিয়া তোৰ কি নাম যোৰহাটৰ নিচিনা খিলঞ্জীয়া অসমীয়া অধ্যুষিত এটা অঞ্চলত এনেকুৱা ধৰণৰ ঘটনা কিন্তু অতি দুৰ্ভাগ্যজনক। আমি প্ৰথমতে ধিক্কাৰ জনাইছোঁ। এটা কথা স্পষ্ট যে স্কুললৈ আহি থকা এগৰাকী অসমীয়া খিলঞ্জীয়া ছোৱালীক কিছুমান এনেকুৱা ধৰণৰ যুৱকে যদি পলুৱাই লৈ অহাৰ যি অপহৰণ কৰাৰ যি ঘটনা আজি পোহৰলৈ আহিছে আমি তীব্ৰ সহকাৰে গৰিহণা দিছোঁ আৰু ইয়াৰ ওপৰত কঠোৰ শাস্তি হ'ব লাগিব আমি গৃহ বিভাগক আমি দাবী জনাব বিচাৰিছোঁ। তিয়ক আৰক্ষী থানাক আমি জনাইছোঁ, আহ্বান জনাইছোঁ যে তেওঁলোকে অতি সোনকালে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কাৰণ অসমীয়া খিলঞ্জীয়া যুৱক যুৱতীৰ যদি যুৱতীৰ যদি নিৰাপত্তা অসমত নাথাকে, অৰ্থাৎ যোৰহাটৰ নিচিনা এখন খিলঞ্জীয়া অধ্যুষিত অঞ্চলত নাই, তেতিয়াহ'লে এইটো এটা ডাঙৰ প্ৰশ্নবোধক চিহ্ন উৎপত্তি হৈছে। আমি এটা কথা স্পষ্ট ৰূপত ক'ব বিচাৰিছোঁ, এইগৰাকী যি এইটত পঢ়ি থকা ছোৱালীগৰাকীৰ যি অপহৰণ কৰি অনা বুলি ইতিমধ্যে পৰিয়ালে এজাহাৰ দাখিল কৰিছে, ইয়াৰ ওপৰত কঠোৰ ব্যৱস্থা হ'ব লাগে আৰু আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ ইয়াৰ ওপৰত যিগৰাকী যুৱকে এই কাম কৰিছে তেখেতৰ ওপৰত কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে। কি নাম উলিয়াছ আহমেদ কি কৈছিলা ইয়াত কি কাম পকা কাম ক'ত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।